everyone, welcome back to my channel. Mur channel ra aniti video la apnal hokoloke swagatam janaisu. Aji moi mama ra ghore jao, mane mur aita ra ghore. Mur aita ra ghor hoise bebeja Bohulat, Nogao. Taleke jao olop man furibole jao aru. Mane bahut din hogol koloko joai nai furibole aru mane ki eta bojo age age gusi ahim aru. Eta bojo tu dhoilo curfew ho jay. Etu karone আৰু কথাটো হল যে মোৰ আইতা কাকা নাই আইতা কাকা ঢুকালে পাঁচ বছৰে হল হে ঢুকুৱা বেছি কথা নকম আপোনালোকে মোৰ ব্লগটো চাই থাকিব সম্পূৰ্ণভাৱে আৰু মোৰ লগত এনজয় কৰিব মই কৈ যাও আপোনালোকে মোৰ লগতে গৈ থাকিব এ আমি ঘৰ পা ওলাইছো আৰু এতিয়া আপোনালোকে চাই থাকক ভিডিঅ'টো এয়া পাই গলোহি আইতাহঁতৰ ঘৰ এইটো আমাৰ আইতাহঁতৰ ঘৰলৈ যোৱা মানে গৰু বাটটো আৰু মনটো বেয়াও লাগিছে মানে বহুত আচলতে ফুৰিবলৈ আহিছোঁ কাৰণে ভালো লাগিছে কিন্তু এফালে চাব গ'লে বহুত বেয়া লাগিছে কাৰণ আইতা কাকাক বহুত বেছি মিছ কৰিছোঁ কাৰণ তেওঁলোক নাই এয়া ট্ৰেইন ৰাস্তা হয় এইটো আমাৰ আইতাহঁতৰ ঘৰ ইয়াত আচলতে কোনো নাথাকে ঘৰটো এতিয়া খালী হৈ আছে বলক দেখাওঁ আপোনালোকক কেনেকুৱানো হৈ আছে ঘৰটো বহুত বেছি দুখ লাগে ঘৰটোলৈ আহিলে কাৰণ আগতে বহুত বেছি মানে ভাল লাগিছিল যেতিয়া আহোঁ আইতা কাকাহঁত আছিলে সকলোবোৰ লগ হওঁ ফেমিলি লগ হওঁ মানে বহুত বেছি ফূৰ্তি কৰোঁ কিন্তু এতিয়াতো কোনো নাই মামাহঁতো নাই মামা মামীহঁত কোনো নাই এতিয়া গোটেই ঘৰ খালী হৈ আছে ইয়াত এইখিনি জেগাত আমাৰ দুই নম্বৰ মামাজন থাকে এইজন মামা দেখিছে আৰু এয়া মামাই ৰোৱা পুলিবোৰ মামাই সেইফালে নেমু চিঙি আছিলে আমালৈ দিবলৈ আৰু এজোপা হৈছে প্লাম গছ প্লাম লগা নাই এতিয়ালৈকে কিন্তু এইজোপ আগতে খাইছোঁ ইয়াৰ পৰা প্লাম এতিয়া ঘৰলৈ যাওঁ আৰু উভতিলোঁ দেৰিও হৈছে আৰু এতিয়া চাই থাকক আপোনালোকে বাকীবোৰ আমি বাটতে হাতীবাবুকো লগ পালোঁ মনটো বহুত ভাল লাগিলে হাতীবাবুক লগ পাই ইমান মৰম লাগে ন মোৰ হাতীবাবু সঁচাকৈ বহুত বেছি মৰম লাগে চাওকচোন কি ধুনীয়াকৈ পইচাটো লৈ লৈছে
এয়া ঘৰৰ কাৰণে সবজি কিনি আছো ফলু কিনিব লাগিব সবজি কিনি লোৱা পিছত এখন বজাৰখন চাই লওক এখন আসলে মৰিগাঁও সিনিকেটৰ ওচৰত আছে এখন বজাৰ নগাঁও কিমান ভিৰ বজাৰত নহয় আজি বাপৰে বজাৰ কৰি হৈ গ'ল এতিয়া ঘৰলৈ যাওঁ আৰু সেয়াইছিলে আজিৰ ভিডিঅ'টো আচলতে আমাৰ খুৰা কাকাও এজন ঢুকাইছিলে সেয়া খবৰ ল'ব গৈছিলোঁ মানে আইতাহঁতৰে আইতাহঁতৰ ঘৰ য'ত তাতে আৰু আপোনালোকক দেখালোঁ আইতাহঁতৰ ঘৰটো আৰু মামা ছোৱালীজনীৰো তোলনি হৈছিলে তাইৰ খবৰ ল'ব যোৱাই নাছিলোঁ তাইকো খবৰ ল'লোঁ সেয়াই আৰু আজি ফুৰা এয়াই ফুৰিলোঁ আৰু মই আৰু ক'ত যাম তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চালে সেইবাবে ধন্যবাদ আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল পায় দেন লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আপোনালোক কোনোবা যদি মোৰ চেনেলত নতুন হয় দেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেন্তে আজিলৈ বাই বাই আকৌ লগ পাম নতুন ভিডিঅ' এটালৈ